সাহিত্যই হোক বা সংগীতেই হোক বা আন কোনো ক্ষেত্রতে কুম্ভিলক বৃত্তি নতুন ঘটনা নহয়। আন ভাষাৰ পৰা অসমীয়া ভাষা বা আন ভাষাত গান চুৰ কৰা আপুনি দেখিছে, সততেই দেখিবলৈ পোৱা যায় কোনো লেখকে আন লেখকৰ সাহিত্যও চুৰি কৰে। এই বিষয়টোৰ জৰিয়তে আজি আমি উত্থাপন কৰিম অসম আৰু বলিউডৰ দুটা পৃথক ঘটনাৰ বিষয়ে। প্ৰথমে অসমৰ প্ৰেক্ষাপটলৈকে আহিছোঁ। কা বিৰোধী আন্দোলনত উদাত্ত কণ্ঠৰে প্ৰতিবাদ কৰি কংগ্ৰেছৰ পৰা নিৰ্বাচন খেলা অজয় ফুকনক আপুনি চিনি পায়। সততেই অজয় ফুকনৰ বিৰুদ্ধে উত্থাপন হয় কেতবোৰ গুৰুতৰ অভিযোগ। সামাজিক মাধ্যমত গান চুৰিক লৈ অজয় ফুকনক কৰা হয় ট্ৰল। এবাৰ অজয় ফুকন সোমাই পৰিছে আন এক নতুন বিতৰ্কত। বিলকিছ ইনাম নামৰ অসমৰ কণ্ঠশিল্পীগৰাকীৰ জুবিন গাৰ্গৰ সৈতে দ্বৈত কণ্ঠৰ এটি গীত অজয় ফুকনে অনুমতি নোলোৱাকৈ ব্যৱহাৰ কৰিলে এখন ভ্ৰাম্যমান থিয়েটাৰত। তাৰ পাছতেই সৃষ্টি হৈছে এই বিতৰ্কৰ। অনুমতি নোলোৱাকৈ কেৱল মাত্ৰ নামত কৃতিত্ব দিয়ে ফুকনে ব্যৱহাৰ কৰিলে এই গীতটি। তাৰ পাছতে এই গীতটিৰ প্ৰকৃত অধিকাৰী বিলকিছে ফোনযোগে গীতটো থিয়েটাৰখনৰ পৰা উঠাই ল'বৰ বাবে ফোন কৰে অজয় ফুকনক। সংগীত পৰিচালক অজয় ফুকনে ওলোটাই শিল্পীগৰাকীক অপমান কৰা বুলি তেওঁ অভিযোগ উত্থাপন হৈছে। শুনো আহক বিলকিছ আৰু অজয় ফুকনৰ মাজত ফোনযোগে কি বাৰ্তালাপ হৈছিল। হেল্ল' দাদা, হ্যাঁ, পারিলে হেনে থিয়েটারের পর উঠাই দিব দিও গানটো। এটা রবা এটা রিহার্সাল রিহার্সাল কইলে এটা চলি আছে নয়। আরে যদি হেনে কে লয় তেতে হলে ইয়াতার পর কিবা হেরি লব লাগিব, হেনে কা বে সিস্টেম তো করিব লাগিব। তো ডিসিশন মানে একো নিদিয়ে পয়সা মানে নিদিয়ে দিয়া, পয়সা যদি নিদিয়ে তেতে হলে ইয়াতাক মানে হেতু বস্তু নিদিব দাদা। এটা দিলে দিয়া হলে দিয়া হলে কি হবে যদি ধরি লক এটা গানটো তুমি কোনটা গান এটা দিছে তুমি লগে কিও করি আছে আমি বুঝি পোৱা নাই। না দাদা হুন আছ দাদা, এটো গানত মোৰ 1.5 লাখ টকা খৰচ গৈছে। হ্যাঁ, ভিডিও প্লাস তুমি 1.5 লাখ টকা দি উঠো ভিডিও কৰিছে কিবা কৰিছে এখানে খৰচ হৈছে। হেতুয়ে তো তোমাৰ 1.5 লাখ টকা মই এটো গান মই বেলেগ আছে দিলে নে এটা গানটো কৈছে তোমালোকৰ গানটো এনে ইউটিউবত ফ্রি মানে দেখাইছা। নহয় দাদা, এটা কথা ইউটিউবৰ পৰা মই পয়সা পাও কিন্তু মই ইহাতক কি পয়সা পাবো দাদা, কিমান কিমান ভিউয়ার্স আছে কিমান কিমান হবে 3 মিলিয়ন প্লাস হল এটো কথা তে কিমান টাকা পয়সা বাবা আপনি কি থিয়েটার দিয়া লগে মই এটো মই এটো গান দাদা লাখৰ ওপৰত পাইছো ইউটিউবৰ পৰা। হ্যাঁ, কিন্তু মই এটো গান মই তো মই এটো নহয় দাদা শুনক, মই এটো গান থিয়েটারত এনে দিন কি এনে দিন কি কথা এটা আছে না, তুমি কথা পাতি লবা যদি পরিচয় দিয়ে লৈ লবা পরিচয় কি তে আপুনি দিছে আপোনাক ধৰিব লাগিব আৰু আপুনি যদি কয় মালিকক ধৰা তে তাহলে মালিকক ধৰিব দম দি কথাও আৰু এই মুহূৰ্তত আমি আপোনালোক সকলোকে এই বিশেষ ফোন টেপিংটো শুনোৱালোঁ। আৰু ফোন টেপিংটোত যুৱতীগৰাকীয়ে যিগৰাকী শিল্পীয়ে এই গীতটো গাইছিল তেওঁ যিগৰাকী এই সংগীত পৰিচালক অজয় ফুকনক তেওঁ কৈছে যে আপুনি যদি পাৰে গীতটো থিয়েটাৰখনৰ পৰা উঠাই লওক কিয়নো আমি কোনো ধৰণৰ মাননি পোৱা নাই। কিন্তু অজয় ফুকনে কি বুলি ভাষ্য কৰিলে বা কি বুলি মন্তব্য কৰিলে এই মুহূৰ্তত আপোনালোকক শুনোৱালোঁ, কিন্তু এয়া এটা অভিযোগহে। এই বিতৰ্কৰ অৱসান অজয় ফুকনে কেনেদৰে ঘটাব সেয়া পৰৱৰ্তী সময়তহে লক্ষণীয় হ'ব। এতিয়া আহিছোঁ বলিউডৰ প্ৰসংগলৈ। বলিউডৰ দুই জনপ্ৰিয় কণ্ঠশিল্পী নেহা কক্কৰ আৰু ফাল্গুনী পাঠকৰ মাজত আৰম্ভ হোৱা বিবাদ এতিয়াও অব্যাহত আছে। যি বিবাদক লৈ ছ'চিয়েল মিডিয়াত বহু কেইগৰাকী গায়ককে ধৰি ৰাইজে ভিন্ন ভিন্ন প্ৰতিক্ৰিয়া প্ৰকাশ কৰি আছে। একাংশই প্ৰতিক্ৰিয়া যদি ফাল্গুনী পাঠকৰ সমৰ্থনত প্ৰকাশ পোৱা দেখিবলৈ পোৱা গৈছে, আন একাংশৰ প্ৰতিক্ৰিয়া আকৌ প্ৰকাশ পাইছে নেহা কক্কৰৰ সমৰ্থনত। ফাল্গুনী পাঠকৰ এটা জনপ্ৰিয় গীত নেহা কক্কৰে ৰিমেক কৰাক লৈ ছ'চিয়েল মিডিয়াত দেখিবলৈ পোৱা গৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ ঢৌ। গীতটোক লৈ ফাল্গুনী পাঠকে নেহা কক্কৰক ইতিকিংসূচক মন্তব্য কৰা বুলি বহুলভাৱে প্ৰচাৰ হৈছে ছ'চিয়েল মিডিয়াত। এই মুহূৰ্তত আমি মন্তব্য দেখুৱাইছোঁ ছ'চিয়েল মিডিয়াত আচলতে কেনেদৰে ট্ৰলৰ সন্মুখীন হৈছে নেহা কক্কৰ। কিন্তু ফাল্গুনী পাঠকৰ তেনে কোনো মন্তব্য বৰ্তমানেও পোহৰলৈ অহা নাই। অন্য ধৰণেহে শুনিবলৈ পোৱা গৈছে শিল্পীগৰাকীৰ প্ৰতিক্ৰিয়া। আৰু শিল্পীগৰাকীৰ প্ৰতিক্ৰিয়া সন্দৰ্ভত বিভিন্ন ধৰণৰ মাধ্যমত দেখিবলৈ পোৱা গৈছে যে এইগৰাকী শিল্পী ফাল্গুনী পাঠকে প্ৰকৃততে এই ৰিমেক ছংটো শুনাৰ পিছত বমি আহি যোৱাৰ দৰে মন্তব্য কৰিছিল বুলি প্ৰশ্ন উত্থাপন হৈছিল বা বহুতে মন্তব্য কৰিছিল। কিন্তু সেয়া প্ৰকৃততে সত্যনে এই সন্দৰ্ভত আমাৰ হাতত এটা প্ৰতিক্ৰিয়া আছে ফাল্গুনী পাঠকৰ। সেই প্ৰতিক্ৰিয়া এই মুহূৰ্তত আগবঢ়াইছোঁ।
नेहा कक्कर दी, नेहा कक्कर ने भी उसका कुछ रिमिक्स किया है, लेकिन कमेंट्स हम देख रहे हैं, कमेंट्स फैंस के लाइक वो सेटिस्फाई नहीं है। आपसे जानना चाहेंगे आप कितनी सेटिस्फाई है, क्योंकि जब एक गाने के साथ लाइक वर्क किया जाता है तो बहुत सी चीज़ें ध्यान रखनी होती है, बट फैंस आर नॉट हैप्पी विद दैट, लेकिन व्हाट यू वुड लाइक टू से ऑन दैट? आई थैंक ऑल माय फैंस कि अभी तक उन्हें वही गाना इतना अच्छा लग रहा है, क्योंकि वो उसमें सिंप्लिसिटी थी। ये मैंने अभी तक वीडियो देखा नहीं है, आई विल वॉच, बट वो जो गाने बनते थे जो मैंने पहला सेशन का ही जो उसमें वीडियो में सिंप्लिसिटी, उसके म्यूज़िक में, उसके लिरिक्स में, उसके पिक्चराइजेशन में, तो ये सब बहुत बहुत मायने रखता है। शायद वो ही लोगों को छूता होगा शायद, तो ये सब ध्यान के रखने के बना। और रिमिक्सेस बनते हैं, आजकल भी बनते हैं, वो अच्छे भी बनते हैं, ऐसा नहीं है।